হেল্ল' গাইজ চি বি কে ষ্টুডিঅ' চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ আপোনালোকেও যদি গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ এক্সাম বা আছাম পুলিচ হওক বা এছ এছ এ কে ধৰি বিভিন্ন পদৰ বাবে প্ৰিপেৰেশ্যন কৰি আছে তেনেহ'লে মই আজি আপোনালোকৰ ওচৰত ৰিজনিঙৰ ম'ষ্ট ইম্পৰ্টেণ্ট ভিডিঅ' এটা লৈ আহিছোঁ ভিডিঅ'টো বেছি দীঘলীয়া নহয় প্লিজ স্কিপ নকৰাকৈ চাব তেনেহ'লে বেছি দেৰি নকৰোঁ অঁ বলক ভিডিঅ'টোলৈ আগবাঢ়িছোঁ ইয়াতে আমাক ফাৰ্ষ্ট কুৱেশ্যনটো চাওক আপোনালোকে ম'ষ্ট ইম্পৰ্টেণ্ট আলফাবেট এনালজিৰ যি এ ডি আৰ ই টু পইণ্ট ন বা আছাম পুলিচৰ এক্সাম হ'বলগীয়া আছে দুহেজাৰ চৌবিছ চনত তাৰ বাবে বহুত হেল্পফুল হ'ব আপোনালোকৰ বাবে ইয়াতে কুৱেশ্যনটো কি দিছে আমি পঢ়ি দিছোঁ এক নম্বৰ কুৱেশ্যনটো লৈ চাওক আপোনালোকে যদি এফ পি এ কমা এইচ এছ বি কমা আই ভি ডি কমা কে ৱাই কমা কুৱেশ্যন মাৰ্ক কমা এ নি এইচ হয় আমাক এই কুৱেশ্যন মাৰ্কটোৰ ঠাইত কি হ'ব ওলাব দিছে বুজিছেনে আলফাবেট এনালজিৰ হয় আৰু আলফাবেট এনালজিৰ কুৱেশ্যনবোৰ আপোনালোকে কৰি বহুতে ভাল পায় আৰু একজামত আহে ইয়াতে চাব টেকনিকবোৰ শিকাই দিম মই আপোনালোকে মই যেনেকৈ শিকাই দিওঁ আপোনালোকে তেনেকৈ নোট কৰি ল'ব ইয়াতে আমাক প্ৰথমতে আলফাবেটবোৰ কি কি দিছে আমি প্ৰথমতে লিখি লৈছোঁ আমাক প্ৰথমতে আলফাবেট কি কি দিছে এফ পি এ প্ৰথমতে দিছে আমাক এফ পি এ দিছে তাৰপিছতে নেক্সট দিছে এইচ এছ বি তাৰপিছতে আই ভি ডি তাৰপিছতে কে ৱাই কে ৱাই ই তাৰপিছতে এইটো কি দিছে কুৱেশ্যন মাৰ্ক তাৰপিছত নেক্সট দিছে আমাক এন ই এইচ টেন ই এইচ দিছে এইটো দিছে আমাৰ আলফাবেটবোৰ বুজিছেনে অলপমান টেৰা বেঁকা হৈ গৈছে আপোনালোকে বেয়া নাপাব এতিয়া চাব আপোনালোকে যে এফ পি এৰ পৰা এফ পি এৰ পৰা এইচ এছ বি কেনেকৈ পালে সেইটো দেখাই দিম আপোনালোকক তাৰপিছতে চাব আপোনালোকে যদি এনেকুৱা নাম্বাৰ আলফাবেট পায় তেনেহ'লে ফাৰ্ষ্টৰ ফাৰ্ষ্টৰটো চাব বুজিছেনে এতিয়া আমি এফটো চাম বুজিছেনে এফটো আমাৰ কিমান নম্বৰত আছে সেইটো চাম আমাৰ এফ ছয় প্ৰথম আখৰটো চাম ইয়াৰ প্ৰথম আখৰ ইয়াৰ প্ৰথম আখৰ ইয়াৰ প্ৰথম আখৰ ইয়াৰ প্ৰথম আখৰ তাৰপিছত ইয়াৰ প্ৰথম আখৰ তাৰপিছত আমি নেক্সট ছেকেণ্ড আখৰ ছেকেণ্ড আখৰ চাম বুজিছেনে এতিয়া আমি এফটো আছে আমাৰ ছয় নম্বৰ কিমান আছে এফটো আছে আমাৰ এফ টো আছে আমাৰ ছয় নম্বৰত তাৰপিছত এইচ এইচটো কিমান নম্বৰত আছে এইচটো আছে আঠ নম্বৰত বুজিছেনে এইচটো আছে আঠ নম্বৰত আইটো আছে ন নম্বৰ আই টো আছে ন নম্বৰ তাৰপিছত কে কে আছে এঘাৰ নম্বৰ কে কিমান নম্বৰত আছে এঘাৰ নম্বৰ তাৰপিছত নেক্সট এন এনটো আছে আমাৰ চৈধ্য নম্বৰ বুজিছেনে এনটো আছে কিমান চৈধ্য নম্বৰ এতিয়া ভালদৰে মন কৰিব আপোনালোকে ছয়ৰ পৰা আঠ হ'ল মানে প্লাছ টু হ'ল বুজিছেনে ছয়ৰ পৰা আঠ হ'ল প্লাছ টু হ'ল আঠৰ পৰা ন হ'ল প্লাছ ওৱান হ'ল বুজিছেনে নৰ পৰা এঘাৰ হ'ল প্লাছ টু হ'ল আকৌ ইয়াতে চাব এটা কথা মন কৰিব গাইজ যে প্ৰথমতে ছয়ৰ পৰা আঠ হ'ল প্লাছ টু হ'ল তাৰপিছত প্লাছ ওৱান প্লাছ টু মানে কি গৈ আছে গাইজ প্লাছ টু প্লাছ ওৱান প্লাছ টু আকৌ এবাৰ কৈ দিছোঁ যে ছয়ৰ পৰা আঠ হ'ল প্লাছ টু হ'ল আঠৰ পৰা ন হ'ল প্লাছ ওৱান হ'ল নৰ পৰা এঘাৰ হ'ল প্লাছ টু হ'ল মানে প্লাছ টু ইয়াতে চাওক প্লাছ টু প্লাছ ওৱান প্লাছ টু ইয়াতে কি হ'ব প্লাছ ওৱান হ'ব গতিকে এঘাৰ লগত যদি আমি এক যোগ কৰি দিওঁ এঘাৰ লগত যদি এক যোগ কৰি দিওঁ তেনেহ'লে বাৰ হ'ব বাৰ নম্বৰত আমাৰ কোনটো আখৰ আছে গাইছ বাৰ নম্বৰত আমাৰ এল আখৰটো আছে এল বুজিছেনে মানে আমাৰ এল দি এনচাৰটো আৰম্ভ হ'ব গতিকে আপোনালোকে যদি এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ কৰে তেনেহ'লে আপোনালোকৰ ফাৰ্ষ্ট আলফাবেটটো কি ওলাইছে চাব আৰু অপশ্যনটো লগে লগেই চাব তেতিয়াহ'লে আপোনালোকৰ কি হয় টাইমটো কম খাব গতিকে আমাৰ এল আখৰ দুটা অপশ্যনত আছে তিনি আৰু চাৰিত নাই গতিকে এই দুটা অপশ্যন হ'ব নোৱাৰে ৰং বুজিছেনে আৰু চাব এতিয়া আমি কি কৰিছিলোঁ যে প্লাছ টু প্লাছ ওৱান প্লাছ টু প্লাছ ওৱান এইবাৰ কি হ'ব প্লাছ টু হ'ব বুজিছেনে ইয়াৰ পিছত প্লাছটো হ'ব এল বাৰ নম্বৰত তাৰ লগত যদি আমি প্লাছ টু কৰি দিওঁ তেনেহ'লে চৈধ্য হয় গতিকে চৈধ্যটো ইয়াতে দিয়া আছে মিলিছে বুজিছেনে মানে প্লাছ টু প্লাছ ওৱান প্লাছ টু প্লাছ ওৱান প্লাছ টু প্লাছ ওৱানক কৈ আছে ফাৰ্ষ্টটো মিলিছে এতিয়া আমি নেক্সট লাইনটো চাম যে পি চাম পি চাম এছ চাম ইয়াতে চাব পিৰ পেৰা এছ পিৰ পেৰা এছ এছৰ পৰা ভি আৰু ভিৰ পেৰা ৱাই ৱাইৰ পৰা ইয়াতে কুৱেশ্যন মাৰ্কটো হ'ব তাৰপিছতে ই হ'ব বুজিছেনে ইয়াতে কুৱেশ্যন মাৰ্ক তাৰপিছত ই হ'ব এতিয়া আমি চাম যে পি টো আমাৰ ষোল্ল নম্বৰ আছে পিটো আমাৰ ষোল্ল নম্বৰ আছে তাৰপিছত বি বি নহয় গাইছ এছ এছ এবাৰ কি হৈছে পি হৈছে এবাৰ এছ হ'ব গতিকে আমাৰ এছটো ঊনৈছ নম্বৰত আছে এছটো কি ঊনৈছ নম্বৰত আছে তাৰপিছত নেক্সট ইয়াতে ভি আমাৰ ভিটো বাইছ নম্বৰ আছে ভিটো বাইছ নম্বৰ ইয়াতে চাব গাইছ আখৰটো অকণমান মই কালাৰটো চেঞ্জ কৰি দিম এইটো পি হয় এইটো এছ হয় এইটো ভি হয় এতিয়া আমাৰ ৱাই যাব ৱাইটো পঁচিছ নম্বৰ একদম লাষ্টত আপোনালোকে জানে ৱাই পঁচিছ এতিয়া চাব কেনেকৈ হ'ল ইয়াতে ইয়াতে ষোল্লৰ পৰা ঊনৈছ হ'ল মানে কি প্লাছ থ্ৰী হৈছে ঊনৈছৰ পৰা বাইছ হ'ল কি হৈছে গাইছ প্লাছ থ্ৰী হৈছে বাইছৰ পৰা পঁচিছৰ কি হৈছে প্লাছ থ্ৰী হৈছে মানে প্লাছ থ্ৰী প্লাছ থ্ৰী প্লাছ থ্ৰিকৈ গৈছে ছেকেণ্ড লাইনটো বুজিছেনে নেক্সট আকৌ এতিয়া আমি কি কৰিম যে পঁচিছৰ লগত প্লাছ থ্ৰী কৰি দিম পঁচিছৰ লগত যদি আমি প্লাছ থ্ৰী কৰোঁ ইয়াতে চাব আপোনালোকে পঁচিছৰ লগত যদি আমি প্লাছ থ্ৰী কৰোঁ তেনেহ'লে কি হ'ব পঁচিছ তিনিয়ে ছাব্বিছ এক দুই বুজিছেনে পঁচিছৰ লগত যদি আমি প্লাছ থ্ৰী কৰি দিওঁ পঁচিছৰ লগত প্লাছ থ্ৰী তেনেহ'লে পঁচিছ একে ছাব্বিছ আৰু ছাব্বিছৰ পিছত আলফাবেট নাই গতিকে প্ৰথমৰ পৰা চোৰ হ'ব এক দুই গতিকে কি হ'ব বি হ'ব ইয়াতে কি হ'ব প্ৰথমতে এল পাইছিলোঁ নেক্সটত আমি কি পাম বি পাম বুজিছেনে এই বি গতিকে আমাৰ অপশ্যনত ফাৰ্ষ্ট অপশ্যনত এল এ দিয়া আছিলে গতিকে সেইটো ৰং হৈ যাব আৰু ছেকেণ্ড অপশ্যনত এল বি দিয়া আছিলে গতিকে সেইটো ৰাইট এনচাৰ হৈ যাব বুজিছেনে এল বি জি হ'ব এনচাৰটো আপোনালোকে লাষ্টতো ক'ৰ চাব পাৰে বুজিছেনে প্ৰথম লাইনত কি গৈ আছিলে যে প্লাছ ওৱান প্লাছ টু প্লাছ ওৱান প্লাছ টু প্লাছ ওৱান প্লাছ টু প্লাছ ওৱান আৰু প্লাছ টু গতিকে আমাৰ ছেকেণ্ড আলফাবেটটো চালোঁ যে পি এছ বি ভি ৱাই গতিকে তাতে চাওঁতে আমি কি কৰিছোঁ যে খালী তিনি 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 যোগ হৈ গৈ আছে মানে আপোনালোকে এন্সাৰটো এল বি জি হ'ব গতিকে আপোনালোকে এল বি যিটো দুই নম্বৰ অপশ্যন দিয়া আছে আকৌ এবাৰ কৈ দিছোঁ যে আপোনালোকে যদি এনেকুৱা এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ পায় তেনেহ'লে আপোনালোকে ডাইৰেক্ট এটাই প্ৰথমটো চাব আৰু কুৱেশ্যন কি কয় অপশ্যনবোৰ চাব যদি অপশ্যনত সেই যোনটো আখৰ দি আপোনালোকৰ এনচাৰটো ওলাইছে এটাতে এনচাৰটো দিয়া আছে যদি আপোনালোকে সেইটো ৰাইট চিন মাৰিব বুজিছেনে ডাইৰেক্ট তেনেহ'লে আমাৰ নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ দুই নম্বৰ কুৱেশ্যনটো লৈ আহিছোঁ গাইজ এইটো এটা মষ্ট ইম্পৰ্টেণ্ট ইয়াতে চাব কুৱেশ্যনটো কি দিছে মই পঢ়ি দিছোঁ যদি কোনো এটা ভাষাত বি অ' আৰ ই ডি অনুপাত ৱাই এল আই ভি ডাব্লিউ লিখা হয় তেন্তে সেই একেটা ভাষাত পি আৰ আই এন টি প্ৰিণ্ট অনুপাত কিমান সেইটো আমাক ওলাব দিছে বুজিছেনে আকৌ এবাৰ কৈ দিছোঁ যে যদি কোনো এটা ভাষাত বি অ' আৰ ই ডি অনুপাত ৱাই এল আই ডাব্লিউ ভি ডাব্লিউ লিখা হয় কমাত তেন্তে সেই একেটা ভাষাত পি আৰ আই এন টি অনুপাত কিমান হ'ব সেইটো আমাক উলিয়াব দিছে ইয়াতে চাব আপোনালোকে একদম ইজি আপোনালোকে কি কৰিব লাগে কৈছিলোঁ যে বি ৰ পৰা ৱাই চাব লাগে অ'ৰ পৰা অঁ এল চাব লাগে আৰ অ'ৰ পৰা আই চাব লাগে ইৰ পৰা ভি চাব লাগে আৰু ডিৰ পেৰা ডাব্লু চাব লাগে বুজিছেনে এইকেইটা চালেই হ'ল আপোনালোকে মানে মই ইয়াতে দেখি কুৱেশ্যনটো গম পাই গৈছিলোঁ যে আৰু আপোনালোকে গম পাইছোঁ যে বিৰ অপ'জিট কি আছে ৱাই বি ৰ অপজিট কি আছে ৱাই আপোনালোকে যদি আগতে মোৰ আগৰ ভিডিঅ'বোৰ চাইছিলে তেনেহ'লে গম পাব নিশ্চয় বা আপোনালোকে পাহৰি গ'লেও ইয়াতে মই লিখি দিছোঁ চাবচোন এ বি চি ডিটো মই আগতে শিকাইছিলোঁ যে আপোনালোকৰ এ টু এক বি টু দুই এতিয়া আপোনালোকক এ বি চি ডিৰ অপজিটবোৰ কি হয় সেইটো আপোনালোকক শিকাইছিলোঁ গতিকে আজি লাষ্ট এবাৰ শিকাই দিওঁ আপোনালোকে নোট কৰি ল'ব এতিয়া চাব মই এ বি চি ডিটো লিখিছোঁ এ বি চি ডি ই এফ জি এইচ আই জে কে এল এম গতিকে আপোনালোকে এমৰ লগত লিখিব বুজিছেনে এ বি চি ডি ই এফ জি এইচ আই জে কে এল এম আপোনালোকে এমৰ লগত লিখিব তাৰপিছতে তাৰপৰা আকৌ উল্টা কৰি আহিব বুজিছেনে এম এন অ' পি কিউ আৰ এছ টি টি ইউ ভি ডাব্লিউ এক্স ৱাই জেড এতিয়া চাব আপোনালোকে এ বি চি ডিৰ মই অপজিটবোৰ লিখি দিছোঁ আপোনালোকে এনেকৈ লিখিব যে এ বি চি ডি ই এফ জি এইচ আই জে কে এল এমৰ লগত লিখিব এমৰ পৰা আকৌ উল্টাকৈ লিখি লৈ আনিব বুজিছেনে এতিয়া চাব আপোনালোকে আমাক কুৱেশ্যনটো কি দিছিলে আপোনালোকে সেইটো চাওক যে আমাক কি দিছিলে বি বি অ' আৰ डिस्िले यार अपोजिट कि पासी यार अपोजिट पासी ऊपर लिखी दीस वाई एल आई भि ডাব্লু পাইছিলে এইকেইটা পাইছিলে নে এই চাব গাইছ বিৰ পেৰা এই বিৰ পেৰা ৱাই কেনেকৈ পালে এইটো বি আছে তাৰ অপ'জিটত ৱাই আছে বুজিছেনে মানে বি ৰ অপজিটত ৱাই আছে ৱাই লিখিছে তাৰপিছত অ' আছে অ'ৰ অপ'জিটত কি লিখিছে এল লিখিছে গতিকে অ' ক'ত আছে অ' সেয়া অ'ৰ অপজিটত এল আছে একদম ইজি বুজিছেনে আপোনালোকে যদি এই অপ'জিটবোৰ মুখস্থ কৰে তেনেহ'লে একদম ইজি হ'ব আৰ আৰ আৰৰ পৰা কি লিখিছে আই লিখিছে গতিকে আৰটো ক'ত আছে আৰ সেইটো আৰ আছে ইয়াতে আৰ অপ'জিটত আই আছে বুজিছে বা আইৰ অপ'জিটত আৰ আছে তেনেহ'লে আমাৰ কি ইৰ পিছত কি লিখিছে ইয়াতে ভি ইটো ক'ত আছে ইয়াতে ই আছে ইয়াতে ইৰ পিছত চৰি গাইছে ইউ হ'লে হয় ইয়াতে ভি লিখা হৈ গ'ল এইটো কি হ'লে হয় ইৰ অপজিটত ইয়াতে ই লিখিছে ই ৰপজিটত ইয়াতে ভি লিখা হৈ গ'ল এইটো গাইছ ইউ বুলি আপোনালোকে কাটি দিয়ক ইয়াতে ইউ বনাই দিয়ক বুজিছেনে কি হ'ব এইটো ইউ হ'ব গতিকে ইৰ অপজিটত কি লিখিছে ইৰ অপজিটত লিখিছে ইউ বুজিছেনে কি হ'ব ই ৰ অপজিটত ইউ গতিকে ইৰ অপজিটত ভি হ'লে হয় বুজিছেনে ইয়াতে কি ঠিকে লিখা আছে গাইছ ইৰ অপজিটত ভিয়ে লিখা আছে ঠিকেই হৈছে ইৰ অপ'জিটত ভি বুজিছেনে তাৰপিছত ডি আমাৰ ডিৰ পৰা কি পাইছে ডাব্লু পাইছে ডি ক'ত আছে ডি সেইটো ডিৰ অপজিটত ডাব্লু আছে বুজি পাইছেনে অপজিট মানে কি এতিয়া আমাক কি ওলাব দিছে আপোনালোকে যে পি আৰ আই পি আৰ আই এন টি আমাক কি ওলাব দিছে পি আমাক ওলাব দিছে পি আৰ আই এন টি গাইছ আমাক এইটো ওলাব দিছেনে পি আৰ আই এন টি আমাক পিৰ প্ৰিণ্ট প্ৰিণ্ট অনুপাত কিমান সেইটো আমাক ওলাব দিছে এতিয়া পিৰ অপ'জিটত কি আছে আপোনালোকে চাওক পি আছে ক'ত পি আছে পি পি এ পিৰ অপ'জিটত কি আছে গাইছ পিৰ অপজিটত আমাৰ কে আছে সেইটো চাওক আপোনালোকে পিৰ অপজিটত আমাৰ কে আছে গতিকে আমাৰ কে দি আৰম্ভ হ'ব এনচাৰটো বুজিছেনে তাৰপিছত পি পিছত আৰ আছে আৰ ক'ত আছে আৰ আৰ আছে সেইটো আৰৰ অপজিটত আই আছে সেইটো দেখিছেনে আৰৰ অপজিটত কি আছে কে আই হ'ব এনচাৰটো তাৰপিছত নেক্সট আই দি আছে আইৰ অপজিটত আকৌ আৰই হ'ব আৰ আই আইৰ অপজিটত আৰ হ'ব মানে আমাৰ কে ডি কে আই আৰ দি আৰম্ভ হ'ব এনচাৰটো বুজিছেনে কে আই আৰ হ'ব এনচাৰটো গতিকে আমাৰ গোটেইকেইটা অপশ্যনতে কে দিয়া আৰম্ভ হোৱা নাই গতিকে আমাৰ ৰাইট এন্সাৰ কোনটো হৈ যাব ৰাইট এন্সাৰ আমাৰ অপশ্যন নম্বৰ একটো হৈ যাব বুজিছেনে আকৌ এবাৰ বুজাই দিছোঁ গাইছ আপোনালোকে ভালদৰে আখৰবোৰ চিনি নাপাব পাৰে ভালদৰে প্ৰেক্টিচ কৰি ল'ব বা এ এ বি চি ডি অপ'জিটবোৰ আপোনালোকে লিখি ল'ব ধুনীয়াকৈ বহি তত তাৰপিছত আপোনালোকে মুখস্থ কৰিব আৰু নিজে কৰি চাব মই কৰাই দিয়াতো বুজিছেনে তেনেহ'লে আমি কেই নম্বৰ গ'ল দুই নম্বৰ গ'ল এইবাৰ আমি তিনি নম্বৰ কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ নেক্সট আমাৰ এবাৰ তিন নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ ইয়াতে তিনি নম্বৰ দিয়া আছে চাওক আপোনালোকে এইটো এটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন ইয়াতে চাব কুৱেশ্যনটো কি দিছে টু কমা ফাইভ কমা নাইন কমা ছিক্সটিন কমা টুৱেণ্টি চেভেন কমা ফ'ৰ্টি ফাইভ তাৰপিছতে আমাক ইয়াতে কুৱেশ্যন মাৰ্ক দিয়া আছে সেইটো আমাক ওলাব দিছে বুজিছেনে আপোনালোকে যদি গ্ৰেট থ্ৰী গ্ৰেট ফ'ৰ এক্সাম দিম পেলাই ভাবিছে এ ডি আৰ ডি টু পইণ্টৰ তাৰ বাবে এইটো ম'ষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হ'বলগীয়া গৈ আছে আৰু অলপ হ'লেও টাফ কুৱেশ্যন আহিব এইবাৰ বুজিছেনে গাইছ আৰু কম্পিটিশ্যন যিহেতু বহুত বেছি এবাৰ আপোনালোকে ইমানো সহজ কুৱেশ্যন নাপাব অলপমান টাফ লেভেলৰ কুৱেশ্যন আহিব ইয়াতে চাব কুৱেশ্যনটো আকৌ এবাৰ পঢ়ি দিছোঁ টু কমা ফাইভ কমা নাইন কমা ছিক্সটিন কমা টুৱেণ্টি চেভেন কমা ফ'ৰ্টি ফাইভ কমা বুজিছেনে এইটো আমাক নাম্বাৰ ছিৰিজৰ হয় এতিয়া মই নাম্বাৰবোৰ কি কি দিছে প্ৰথমতে লিখি লৈছোঁ যিহেতু আপোনালোকক বুজাবলৈ একদম সুবিধা হ'ব ইয়াতে চাব টু দিছে আমাক প্ৰথমতে টু কমা ফাইভ কমা নাইন কমা ছিক্সটিন কমা টুৱেণ্টি চেভেন কমা ফৰ্টি ফাইভ কমা কুৱেশ্যন মাৰ্ক সেইটো আমাক উলিয়াব দিছে বুজিছেনে ইয়াতে চাব গাই এই কুৱেশ্যনটো আপোনালোকে ভালদৰে মন কৰক কিয়নো অলপমান টাফ আছে কুৱেশ্যনটো আৰু এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ এক্সামত আহে আৰু আপোনালোকে যিহেতু এইবাৰ বাৰ হাজাৰটা প'ষ্ট আছে মাত্ৰ এই বাৰ হাজাৰ প'ষ্টত আপোনালোকৰ কিমান লাখে এপ্লাই কৰিব ভাবি চাওকচোন মেক্সিমাম ন দহ লাখটো এপ্লাই কৰিবই তাৰ ভিতৰত আপোনালোকে বাৰ হাজাৰত আহিবলৈ হ'লে আপোনালোকে বহুত প্ৰেক্টিচ কৰিব লাগিব বুজিছেনে ইয়াতে চাব আমি প্ৰথমতে এনেকুৱা যদি আমাক নাম্বাৰ চিৰিজ দিয়ে প্ৰথমতে আমি ৰিলেশ্যন ওলাব চেষ্টা কৰিম যদি ৰিলেশ্যনত ৰিলেশ্যন ওলাওঁতে আমি এনচাৰটো ওলাব নোৱাৰোঁ তেনেহ'লে আমি এটা এৰি এটা কৰিম বুজিছেনে এটা এৰি এটা নকৰিলেও আমি স্কুৱেৰ টিউব কৰিলে আমাৰ এনচাৰটো ওলাই যাব বুজিছনে তিনি দুটা বা তিনিটা নিয়ম ইউজ কৰিলেও আপোনালোকে ইয়াৰ এন্সাৰটো পাই যাব এতিয়া চব আমি ৰিলেশ্যন চাম প্ৰথমতে যে দুই আৰু পাঁচৰ মাজৰ ৰিলেশ্যনটো কি দুই আৰু পাঁচৰ মাজৰ ৰিলেশ্যনটো হৈছে তিনি বুজিছেনে কিমান হৈছে তিনি আৰু পাঁচ আৰু চাৰিৰ মাজৰ ৰিলেশ্যন চাম আমি পাঁচ আৰু চাৰিৰ মাজৰ ৰিলেশ্যনটো কি চাৰি এতিয়া ন আৰু ষোল্লৰ মাজত ৰিলেশ্যন চাম বুজিছেনে ন আৰু ষোল্লৰ মাজত ৰিলেশ্যনটো কি ন আৰু ষোল্লৰ মাজৰ সাত বুজিছেনে আৰু সাত আৰু আমি কি পাম একৈছ ষোল্ল আৰু সাতাইছৰ মাজত ৰিলেশ্যন চাম ষোল্ল আৰু সাতাইছৰ মাজত ৰিলেশ্যন চাব গ'লে আমি কিমান এঘাৰ কিমান এঘাৰ গতিকে সাতাইছ আৰু পঞ্চল্লিছৰ মাজত ৰিলেশ্যনটো চাম এতিয়া আমি সাতাইছ আৰু পঞ্চল্লিছৰ মাজৰ ৰিলেশ্যনটো চালে কিমান হয় ওঠৰ গতিকে আমি ওঠৰ লিখিছোঁ বুজিছেনে মানে এতিয়া ৰিলেশ্যনটো চাওঁ আপোনালোকে তিনি চাৰি সাত এঘাৰ ওঠৰ বুজিছেনে এতিয়া একো ডিফাৰেঞ্চ পোৱা নাই আপোনালোকে একো হিচাপত গঠনে যে প্লাছ টু প্লাছ টু প্লাছ থ্ৰী বা মাইনাছ হৈ গৈ খানে প্লাছ হৈ গৈ খানে চিৰিলে গৈ খানে বুজিছেনে এনেধৰণৰ এন্সাৰবোৰ বোলে আপোনালোকে আৰু এটা টেকনিক লগাব ইয়াতে চাওক এই তিনি আৰু চাৰিটো মিলি কিনি সাতটো হৈছে সাত বুজিছেনে তিনি আৰু চাৰিটো মিলি সাতটো হৈছে সাত আৰু চাৰি চাৰি আৰু সাতটো মিলি এঘাৰ হৈছে সাত আৰু এঘাৰটো মিলি ওঠৰ হৈছে মানে বুজি পাইছেনে আপোনালোকে চাওক তিনি আৰু চাৰি মিলি সাত হৈছে চাৰি আৰু সাত মিলি এঘাৰ হৈছে সাত আৰু এঘাৰ মিলি ওঠৰ হৈছে গতিকে কি হ'ব এঘাৰ আৰু ওঠৰ মিলি আগৰ সংখ্যাটো হ'ব বুজিছেনে এঘাৰ আৰু ওঠৰ যদি আমি যোগ কৰোঁ তেনেহ'লে আমাৰ ঊনত্ৰিছ হয় কিমান হয় ঊনত্ৰিছ আকৌ এবাৰ বুজাই দিছোঁ আপোনালোকে বুজি নাপাব পাৰে যে তিনি আৰু চাৰি মিলি সাত হৈছে চাৰি আৰু সাত মিলি এঘাৰ হৈছে সাত আৰু এঘাৰ মিলি ওঠৰ হৈছে এঘাৰ আৰু ওঠৰ মিলি ঊনত্ৰিছ হৈছে এতিয়া চাওক তিনি দুই আৰু তিনি যোগ কৰি পাঁচ হৈছে পাঁচ আৰু চাৰি যোগ কৰি ন হৈছে ন আৰু সাত যোগ কৰি ষোল্ল হৈছে ষোল্ল আৰু এঘাৰ যোগ কৰি সাতাইছ হৈছে সাতাইছ আৰু ওঠৰ যোগ কৰি ফৰ্টি ফাইভ হৈছে গতিকে ফৰ্টি ফাইভ আৰু আমি কি যোগ কৰিম ঊনত্ৰিছ এই ফ'ৰ্টি ফাইভ আৰু আমি ঊনত্ৰিছ যোগ কৰিম যদি আমি ফৰ্টি ফাইভ আৰু ঊনত্ৰিছ যোগ কৰি দিওঁ তেনেহ'লে ইয়াতে চাব নয়ে পাঁচে ছয়ধৰ চাৰি হাতে গ'লে চাৰি দুই ছয় একে সাত ছেভেণ্টি ফ'ৰ আমাৰ এন্সাৰ কিমান হৈ যাব ছেভেণ্টি ফ'ৰ গতিকে ইয়াতে কি হ'ব ছেভেণ্টি ফ'ৰ গতিকে আমাৰ এই কালি ঠাই জেগাত কি হ'ল হয় ছেভেণ্টি ফ'ৰ গতিকে আমাৰ ছেভেণ্টি ফ'ৰটো কোনোবা নাম্বাৰ অপশ্যন দিয়া আছে নেকি চাওকচোন আপোনালোকে ছেভেণ্টি ফ'ৰ টু অপশ্যন নম্বৰ চাৰিত দিয়া আছে ৰাইট এনচাৰ অপশ্যন নম্বৰ চাৰি বুজি পাইছেনে গাইজ আপোনালোকে অলপমান প্ৰেক্টিছ কৰক আপোনালোকে নিজে নিজে আহি যাব ইয়াতে আপোনালোকে মুখত আপোনালোকে যদি চাই মুখে মুখে এনচাৰটো ওলালে হয় তিনি চাৰি সাত চাৰি সাতে এঘাৰ এঘ আৰু সাত এঘাৰ ওঠৰ ওঠৰ এঘাৰ ওঠৰ ঊনত্ৰিছ গতিকে আমি ফৰ্টি ফাইভৰ ঊনত্ৰিছ যোগ কৰিলোঁ ছেভেণ্টি ফ'ৰ পাৰোঁ তেনেহ'লে আমি চাৰি নম্বৰ কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ আমি চাৰি নম্বৰ কুৱেশ্যনটো ওলাইছোঁ গাইজ এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন আৰু শ্বৰ্ট কুৱেশ্যন বুজিছেনে মানে এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰো নিদিয়ে কেতিয়াবা যে ছুটী কুৱেশ্যন দিব কিন্তু এনচাৰটো বহুত টাফকৈ ওলাব লাগে বুজিছেনে আপোনালোকে ভাবিছে চাগৈ ইমান চুটি কুৱেশ্যন কিন্তু আপোনালোকে যেতিয়াই এনেকুৱা ছুটী কুৱেশ্যন দেখিব অলপমান টাফ হ'ব বুজিছেনে ইয়াতে চাব আপোনালোকে কুৱেশ্যনটো কি দিছে অঁ এম এ এন অনুপাত মেন এম এ এন অনুপাত দহ দিছে তেনেহ'লে আমাৰ এচ অ' এন চোন অনুপাত কিমান হ'ব সেইটো আমাক উলিয়াব দিছে এ ডি আৰ ই টু পইণ্ট ন' বা আছাম পুলিচ এ বি ইউ বি আছাম পুলিচ কি এ বি ইউ বিৰ বাবে মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন এইটো বুজিছেনে আপোনালোকে পাৰিলে নোট কৰি যাব গাই যিমানবোৰ এতিয়ালৈকে মই যিমানবোৰ কুৱেশ্যন দিছোঁ আপোনালোকে প্লিজ নোট কৰিছে চাগৈ মই জানো ইয়াতে অপশ্যনবোৰ আপোনালোকে চাই ল'ব পাৰে যে টেন ফিফটিন টুৱেলভ টুৱেণ্টি ফ'ৰ দিয়া আছে এতিয়া আমি এম এ এনৰ পৰা টেন কেনেকৈ পালে দেখাই দিম তাৰপিছত আপোনালোকে এছ অ' এনৰ পৰা কেনে পাব সেইটো কমেণ্ট বক্সত কমেণ্ট কৰি দিব ইয়াতে আমি এম লিখিছোঁ প্ৰথমতে এম এ এন এম এ এন এম এ এন অনুপাত কিমান লিখিছে দহ লিখিছে দহ এতিয়া চাব আপোনালোকে এম আছে আমাৰ তেৰ নম্বৰ চৰি এম আছে আমাৰ তেৰ নম্বৰ এ আছে এক নম্বৰ এন আছে কিমান চৈধ্য নম্বৰ কিমান চৈধ্য নম্বৰ বুজিছেনে মানে আলফাবেট এনাৰ্জীৰ এমটো আছে তেৰ নম্বৰ এ টো আছে এক নম্বৰ এনটো আছে চৈধ্য নম্বৰ এতিয়া এই গোটেইকেইটাকে যদি আমি যোগ কৰি দিওঁ তেনেহ'লে আমাৰ কিমান তেৰ একে চৈধ্য চৈধ্য আঠাইছ কিমান হয় দুটা মিলি আমাৰ আঠাইছ হয় আঠাইছ গতিকে ইয়াতে দহ দিয়া আছে ইয়াতে আঠাইছ আছে মানে কিবা এটা বুজি পাইছে নে গাই চেঞ্চাৰটো ওলাব একদম ইজি হৈ গ'ল আমি যদি এই আঠাইছটোক যদি টু প্লাছ এইট কৰি দিওঁ তেনেহ'লে আমাৰ এন্সাৰ টু প্লাছ এইট কৰি দিওঁ যদি তেনেহ'লে আমাৰ এন্সাৰ টেন আৰামছে ওলাই আছে বুজিছেনে একদম ইজি নিয়ম আছিলে বেছি টাফো নহয় কুৱেশ্যনটো যে আমি এম এ এনটো কিমান নম্বৰ কিমান নম্বৰত পৰে সেইবোৰ লিখি লৈছোঁ তাৰপিছতে আমি কি কৰিলোঁ এম এ এনৰ পৰা আমি নাম্বাৰবোৰ লিখি তাৰপিছত নাম্বাৰবোৰ যোগ কৰিলোঁ আঠাইছ পালোঁ গতিকে ইয়াতে দহ আছিলে গতিকে আমি আঠাইছৰ পৰা দহ কেনেকৈ বনাব পাৰোঁ সেইটো ভাবিব লাগিব বুজিছেনে আপোনালোকে যে আঠাইছৰ পৰা দহ আৰামছে বনি আছে যে সংখ্যা দুটা ভাগ ভাগ কৰি আমি যোগ কৰিলে টেন ওলাই আছে বুজিছেনে এই এই দুটা আমি যদি ভাগ ভাগ কৰিও তেনেহ'লে টেন ওলাই আছে তেনেহ'লে আকৌ আমি এছ অ' এনটো আপোনালোকে প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰি দিয়ক তেতিয়ালৈকে মই আপোনালোকক কৰাই আছোঁ এছ অ' এন এছ অ' এন অনুপাত কিমান হ'ব সেইটো আমাক ওলাই পাৰিছে এতিয়া আমি এছ চাব লাগিব এছটো কিমান নম্বৰত আছে এছটো আছে আমি ঊনৈছ নম্বৰ জানো আমি বহুত কৰাইছোঁ এতিয়ালৈকে অ' আছে অ' আমি চাব লাগিব পোন্ধৰ নম্বৰ এন এন ডি আমাৰ কিমান এন ডি আমাৰ চৈধ্য গতিকে আমি গোটেইবোৰ যদি যোগ কৰোঁ তেনেহ'লে আমাৰ কিমান ওলাব আপোনালোকে চাব গোটেইবোৰ যোগ কৰিলে আমি পোন্ধৰ চৈধ্যই ঊনত্ৰিছ ঊনত্ৰিছ একে ত্ৰিছ ত্ৰিছ আৰু ফ'ৰ্টি এইট গাই কিমান ওলালে ফৰ্টি এইট গতিকে ঊনৈছ বিছ আকৌ এবাৰ হিচাপ কৰি দিছোঁ ভুল হ'ব পাৰে ঊনৈছ বিছ বিছ থাৰ্টি ফাইভ থাৰ্টি ফাইভ আৰু এইপিনে কিমান তেৰ থাৰ্টি ফাইভ তেৰ ফৰ্টি থাৰ্টি ফাইভ তেৰ ফ'ৰ্টি এইট কিমান ওলালে গাইজ ফ'ৰ্টি এইট ওলালে ইয়াতে কিমান ওলালে ফ'ৰ্টি এইট গতিকে আমাৰ ফ'ৰ্টি এইটৰ পৰা আমি যদি কি কৰিম এতিয়া আগৰ নিয়মটোত যি কৰিছিলোঁ গাইজ ফ'ৰ্টি এইটক আমি কি কৰিম ফ'ৰ প্লাছ এইট ফ'ৰ প্লাছ এইট কৰিম ফ'ৰ প্লাছ যদি আমি এইট কৰোঁ তেনেহ'লে আমাৰ কিমান ওলাব আঠে চাৰিয়ে কিমান আটাই চাৰিয়ে বাৰ গতিকে আমাৰ এন্সাৰ কি হৈ যাব বাৰ আকৌ এবাৰ ভালদৰে লিখি দিছোঁ বাৰ হৈ যাব গতিকে আমাৰ এন্সাৰ কি হ'ব বাৰ গতিকে এই বাৰটো ক'ত আহিব ইয়াতে আহিব বুজিছেনে বাৰটো ইয়াতে আহিব আকৌ এবাৰ ক'ত দিছোঁ এছটো ঊনৈছ নম্বৰত আছে অ'টো পোন্ধৰ নম্বৰত আছে এনটো চৈধ্য নম্বৰত আছে গতিকে আমি যোগ কৰিলোঁ ফ'ৰ্টিএট পালোঁ গতিকে আমি ইয়াতে যিটো ভাগ ভাগ কৰিছিলোঁ ফাৰ্ষ্ট নিয়মটোত আমি তেনেকৈ কৰিব লাগিব যে ফৰ্টিএটক যদি আমি ভাগ ভাগ কৰোঁ তেনেহ'লে আমাৰ কিমান ওলায় ফ'ৰ প্লাছ এইট ইকুৱেল টু টুৱেলভ গতিকে আমাৰ টুৱেলভটো অপশ্যন নম্বৰ তিনিত দিয়া আছিলে গতিকে ৰাইট এনচাৰ হৈ যাব অপশ্যন নম্বৰ তিনি আৰু মই কৰি দিয়াৰ আগতে ইয়াৰ এনচাৰটো কোনোবাই ওলাব পাৰিছে যদি প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰি দিব বুজিছেনে আৰু কৈ আছে আপোনালোকে যদি ভিডিঅ'ত এতিয়ালৈকে লাইক কৰা নাই তেনেহ'লে প্লিজ ভিডিঅ'টো এটা এটা লাইক কৰি দিব আপোনালোকে যেতিয়াই যেতিয়াই লাইক মাৰে তেনে তেতিয়া মই ভিডিঅ'বোৰ বনাবলৈ আৰু উৎসাহ পাওঁ বুজিছেনে আপোনালোকে যদি লাইক নামাৰে মোৰো ভিডিঅ'বোৰ বনাব ইমান ভাল নালাগিব বুজিছেনে মানে আপোনালোকে মোৰ ভিডিঅ' চাই ভাল নাপায় তেনেকুৱা লাগে তেনেহ'লে আমি এইবাৰ পাঁচ নম্বৰ কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ ইয়াতে আমি পাঁচ নম্বৰ কুৱেশ্যনটো লৈ আহিছোঁ এইটো এটা ম'ষ্ট ইম্পৰটেণ্ট কুৱেশ্যন নাম্বাৰ ছিৰিজৰ হয় কুৱেশ্যনটো চাব আপোনালোকে কি দিছে যে ফৰ্টি টু অনুপাত ফৰ্টিন দিয়া আছে আৰু আমাক ফিফটি ছিক্স অনুপাত কিমান হ'ব সেইটো আমাক উলিয়াব দিছে এডিয়াৰ এই টু পইণ্টৰ কাৰণে এইটো এটা বহুতে ইম্পৰ্টেণ্ট কুৱেশ্যন আপোনালোকে প্লিজ নোট কৰিব কিয়নো এনেকুৱা ধৰণৰ কুৱেশ্যনো কেতিয়াবা দিয়ে ইয়াতে আমি প্ৰথমতে কি কি দিছে সেইটো চাই ল'ম ফৰ্টি টু অনুপাত ফৰ্টিন দিছে ফৰ্টি টু অনুপাত ফৰ্টিন ফৰ্টি টু অনুপাত ফৰ্টিন আৰু নেক্সট আমি ওলাব লাগে ফিফটি ছিক্স অনুপাত কিমান হ'ব সেইটো আমাক উলিয়াব দিছে বুজিছেনে গাইছ এতিয়া আপোনালোকে এটা কথা মন কৰিব যে ফৰ্টি টু অনুপাত ফৰ্টিন হ'ল মানে ফৰ্টি টুতকৈ সৰু হৈ গ'ল গতিকে ফিফটি ছিক্স ফিফটি ছিক্সতকৈ সৰু হ'ব বুজিছেনে মানে এটা অপশ্যন আমাৰ নহয় যিহেতু আমি ফ'ৰ্টি ফ'ৰ্টি টুটো আমাক কি লিখিছে ফ'ৰ্টিন লিখিছে গতিকে ফিফটি ছিক্সটো এটা ফিফটি ছিক্সতকৈ সৰু হ'ব লাগিব বুজিছেনে মানে ছিক্সটি চেভেনটো আপোনালোকে কাটি থৈ দিয়কচোন প্ৰথমতে কাটি থৈ দিয়ক বুজিছেনে এতিয়া আমি এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰৰ পৰা আপোনালোক কি শিকাইছিলোঁ যে মই যে ফৰ্টি টুৰ পৰা ফৰ্টিন চাব বা ফ'ৰ্টিনৰ পৰা ফৰ্টি টু চাব বুজিছেনে এতিয়া আমি ফৰ্টি টুৰ পৰা ফ'ৰ্টিন কেনেকৈ পালে সেইটো মই আপোনালোকক দেখাই দিছোঁ বাৰু তাৰপিছত নেক্সট আপোনালোকে কি কৰিব যে ফিফটি ছিক্সৰ পৰা কি পাব সেইটো আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি দিব বুজিছেনে এতিয়া আমি ফৰ্টি টুৰ পৰা ফ'ৰ্টি ছিক্স কেনেকৈ পালে আপোনালোকক দেখাইছোঁ ভালদৰে মন কৰিব যে আমি যদি এই ফ'ৰ্টি টুটোক ফ'ৰ প্লাছ টু কৰোঁ ফ'ৰ প্লাছ টু ভাগ ভাগ কৰোঁ তেনেহ'লে আমাৰ কিমান ওলায় ফ'ৰ টু প্লাছ টু ছিক্স ছিক্স ওলাইছেনে গাইছ এতিয়া আপোনালোকে চাব আমি এবাৰ প্লাছ কৰিম এবাৰ আমি পূৰণ কৰিম বুজিছেনে ইণ্টু কৰিম চাব এতিয়া ফ'ৰ ইণ্টু আমি যদি টু কৰি দিওঁ তেনেহ'লে চাৰি দুগুণে আঠ আৰু আমি এই দুটাকে যদি যোগ কৰি দিওঁ তেনেহ'লে এই দুটাক যদি আমি যোগ কৰি দিওঁ তেনেহ'লে চাব আপোনালোকে ছয়ে আৰু আঠে চৈধ্য হৈ যায় কি হৈ যায় গাইছ চৈধ্য হৈ যায় গতিকে এই চৈধ্যটো ইয়াতে দিয়া আছে বুজিছেনে মিলিছেনে এতিয়া আমি নেক্সট আকৌ ফিফটি ছিক্সটো কৰিম একদম চিম্পুল নিয়ম ফিফটি ছিক্স যে ফিফটি ছিক্স এতিয়া আমি প্ৰথমতে কি কৰিছিলোঁ ফাইভ প্লাছ ছিক্স কৰিম এবাৰ প্লাছ এবাৰ পূৰণ বুজিছেনে পাঁচে ছয়ে কিমান গাইছ এঘাৰ এঘাৰ লিখিলোঁ তাৰপিছতে এতিয়া আমি পূৰণ কৰিম পাঁচ পূৰণ ছয় ইজিকেল টু পাঁচ ছয় গুণে ত্ৰিছ গতিকে আমি যদি এই দুটাকৈ যোগ কৰোঁ তেনেহ'লে চাব আপোনালোকে এক আৰু ইপিনে চাৰি কিমান হ'ল ফ'ৰ্টি ওৱান গতিকে এই ফৰ্টি ওৱানটো আমাৰ ইয়াতে হ'বলগীয়া আছিলে বুজিছেনে ইয়াতে কুৱেশ্যন মাৰ্কৰ অৰ্থাৎ কি হ'ল হয় ফৰ্টি ওৱান একদম চিম্পুল নম্বৰত শিকাই দিছোঁ যে আমি ফ'ৰ্টি প্ৰথমতে ফৰ্টি ওৱানৰ অনুপাত ফৰ্টিন দিছিলে গতিকে আমি প্ৰথম সংখ্যা দুটা কি কৰিছোঁ এবাৰ প্লাছ কৰিছোঁ এবাৰ সেই দুটাকে এবাৰ প্লাছ কৰিছোঁ সেই দুটাকে এবাৰ কি কৰিছোঁ পূৰণ কৰিছোঁ বুজি পাইছেনে তেতিয়াহ'লে আমি এইবাৰ কেই নম্বৰ এইবাৰ আমি ছয় নম্বৰ কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ ছয় নম্বৰ কুৱেশ্যনটো লৈ আহিছোঁ গাইজ এইটো এটা ম'ষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন প্লিজ আপোনালোকে এই কুৱেশ্যনটো নোট কৰি ল'ব আলফাবেটৰ হয় কাৰণ এনেকুৱা ধৰণৰ আলফাবেেটৰ কুৱেশ্যনবোৰ গ্ৰেড ফ'ৰত বেছিকৈ দিয়ে আপোনালোকে গ্ৰেড ফ'ৰ যদি কোনোবাই দিম বুলি ভাবিছে তেনেহ'লে তেওঁলোকে এই কুৱেশ্যনটো ভালদৰে মন কৰিব আৰু গ্ৰেড থ্ৰী লেভেলৰ হ'বও মন কৰিব কিয়নো গ্ৰেড থ্ৰীৰ দুটা ভাগ আছে যে ক্লাছ টুৱেলভ আৰু ডিগ্ৰী ডিগ্ৰী লেভেল বুজিছেনে আৰু গ্ৰেড থ্ৰীৰ ডিগ্ৰী লেভেলৰকৈ অলপমান যিটো হাই ছেকেণ্ডেৰী লেভেল তাতে এনেকুৱা ধৰণৰ কিতাপ আহি যায় বুজিছেনে যিহেতু হাই ছেকেণ্ডেৰী লেভেলটো অকণমান সহজ আৰু ডিগ্ৰী লেভেলটো অকণমান টাফ ইয়াতে চাব আপোনালোকে আমি প্ৰথমতে ডি এ দিয়া আছে তাৰপিছতে আমাক ডি জি চি দিয়া আছে তাৰপিছতে জে ই দিয়া আছে তাৰপিছতে এম জি দিয়া আছে তাৰপিছতে কুৱেশ্যন মাৰ্ক বুজিছেনে সেই কুৱেশ্যন মাৰ্কৰ ঠাইত কি হ'ব এতিয়া আমি ওলাম আছাম পুলিচ দিম বুলি ভাবিছে যদি আৰু এ বি ইউ বি তেওঁলোকেও এই কুৱেশ্যনটো ভালদৰে মন কৰিব আমি প্ৰথমতে আলফাবেটবোৰ কি কি দিছে লিখি ল'ম আমাক প্ৰথমতে ডি এ দিছে ডি এ কমা জি চি জি চি কমা জে ই জে ই কমা এম জি কমা এই আগৰটো আমাক উলিয়াব দিছে বুজিছেনে এতিয়া আমি কি কৰিম গাইছ ডি এৰ পৰা এই ডি এৰ পৰা জি ই অঁ জি চি জি চিৰ পৰা জে ই জে ইৰ পৰা এম জি কেনেকৈ পালে সেইটো চাম যদি আমি সেইটো গম পাই যাওঁ তেনেহ'লে আপোনালোকে এনচাৰটো ওলোৱাত একদম সহজ হ'ব বুজিছেনে এতিয়া আমি প্ৰথমতে এটা এটা আখৰ চাম তাৰপিছত আমি ছেকেণ্ড টু ছেকেণ্ড টু ছেকেণ্ডটো চাম আমাৰ এনচাৰটো ওলাই যাব যিহেতু দুটা আলফাবেটেই দি আছে অনলি এতিয়া আমি ডি চাম ডি আমাৰ কিমান নম্বৰত আছে আমাৰ ডি আছে আমাৰ চাৰি নম্বৰ কিমান নম্বৰ চাৰি নম্বৰ আমি ডি চাইছোঁ প্ৰথমতে তাৰপিছতে আমি জি চাম জি আমাৰ জি আছে কিমান নম্বৰত জি আছে সাত গতিকে আমি সাত লিখিছোঁ তাৰপিছত আমি জে চাম জে আমাৰ জে আছে কিমান নম্বৰত আমাৰ জে আছে দহ নম্বৰ বুজিছেনে কিমান নম্বৰত আছে জে আমাৰ দহ নম্বৰ গতিকে আমি দহ লিখিলোঁ তাৰপিছত নেক্সট হওক এম আছে এম আছে আমাৰ তেৰ নম্বৰ গতিকে আমি তেৰ লিখিলোঁ ফাৰ্ষ্ট অপশ্যনকেইটাই চাই থওঁ আমি বুজিছেনে গাই ফাৰ্ষ্ট আখৰকেইটা এতিয়া চাব আপোনালোকে একদম ধুনীয়াকৈ যে চাৰিৰ পৰা তিনি সাত হ'ল কিমান বাঢ়িলে প্লাছ থ্ৰী বাঢ়িলে সাতৰ পৰা দহ হ'ল প্লাছ কিমান বাঢ়িলে থ্ৰী বাঢ়িলে আৰু দহৰ পৰা তেৰ হ'ল প্লাছ কিমান বাঢ়িলে থ্ৰি বাঢ়িলে মানে থ্ৰী থ্ৰী থ্ৰিকৈ গৈ আছে বুজিছেনে চাৰি তিনি সাত সাত তিনি দহ দহ তিনি তেৰ গতিকে তেৰ তিনি ইয়াতে কি হ'ব এতিয়া আকৌ তেৰ লগত আমি যদি তিনি যোগ কৰি দিওঁ যিহেতু চবতে তিনি তিনি গৈ আছে ইয়াতে ষোল্ল হ'ব কি হ'ব ষোল্ল গতিকে ষোল্ল নম্বৰত আমাৰ কোনটো অলফেট আছে আমাৰ ষোল্ল নম্বৰত আমাৰ পি আখৰটো আছে পি গতিকে ইয়াতে এটা আখৰ কি হ'ব পি ফাৰ্ষ্টৰটো আমাৰ কি হ'ব ইয়াৰ ফাৰ্ষ্টটো আমাৰ পি হ'ব নেক্সট এতিয়া আমি ছেকেণ্ড লাইনটো চাম বুজিছেনে আমি ছেকেণ্ড লাইনটো যে এ চাম এ চাম চি চাম ই চাম জি চাম আৰু ইয়াতে জি হ'ব সেইটো আমি চাম বুজিছেনে ইয়াতে আমাৰ কুৱেশ্যন মাৰ্কত এটা পি আহিলে আৰু এটা কে হ'ব এতিয়া আমি চাম গতিকে আমাৰ এ আছে এক নম্বৰ চি আছে তিনি নম্বৰ ই আছে পাঁচ নম্বৰ জি আছে সাত নম্বৰ বুজিছেনে মানে কি হৈছে গাইজ একৰ পৰা তিনি হ'ল প্লাছ টু হ'ল তিনিৰ পৰা পাঁচ হ'ল প্লাছ টু হ'ল পাঁচৰ পৰা সাত হ'ল প্লাছ টু হ'ল গতিকে সাতৰ পৰা যদি আমি প্লাছ টু কৰোঁ তেনেহ'লে ইয়াতে কি হ'ব ন হ'ব ন গতিকে যিহেতু প্লাছ টু প্লাছ টু প্লাছ টুৱে গৈ আছে বুজিছেনে এক তিনি পাঁচ সাত ন ইয়াতে ন হ'ব গতিকে ন নম্বৰত আমাৰ আই আখৰটো আছে কি হ'ব আই গতিকে আমাৰ এন্সাৰ কি হৈ যাব যে পি আই হৈ যাব বুজিছেনে কি হ'ব পি আই গতিকে আমাৰ পি আইটো কোনোবা নম্বৰ অপশ্যনত দিয়া হৈছেনে চাওকচোন আপোনালোকে আপোনালোকে পিটো যদি প্ৰথম ওলালে হয় আপোনালোকৰ পি ওলাইছিলে আপোনালোকৰ তিনিটা অপশ্যনত পি দিয়া আৰম্ভ হোৱা নাই গতিকে আপোনালোকে টাইম অপশ্যনবোৰ যদি চালে হয় আপোনালোকে এক মিনিটো নালাগিল হয় বুজিছেনে মানে আমাৰ পি দিয়া আৰম্ভ হ'লে হয় এনচাৰটো গতিকে তিনিটা অপশ্যনত পি দিয়া আৰম্ভ হোৱাই নাই গতিকে আমাৰ এক নম্বৰত পি দিয়া আৰম্ভ হৈছিলে গতিকে আমাৰ এন্সাৰটো হৈ যাব এক নম্বৰটো পি আই হ'ব বুজি পাইছেনে আৰু গাইছ আপোনালোকে বুজি পাইছোঁ যদি প্লিজ এটা এটা লাইক কৰিব আৰু বহুত কষ্টত আপোনালোকৰ বাবে মই ভিডিঅ'বোৰ বনাওঁ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বুজিছেনে তেনেহ'লে আজিলৈ ইমানখিনিয়ে গাইজ ভিডিঅ'বোৰ বেছি দীঘলীয়া নকৰোঁ আৰু বহুত ভাগৰো লাগিছে মোৰ কাম কৰি আহিছোঁ তেনেহ'লে আপোনালোকে যিমানবোৰ দিলোঁ নোট কৰি লওক তেনেহ'লে আজিলৈ সামৰিছোৱেই আপোনালোকে যদি মোৰ চেনেলৰ পৰা অলপ হ'লেও সহায় হ'বনে লাগিছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'ত এটা এটা লাইক কৰিব বুজিছেনে গাইছ তেনেহ'লে লগ পাম নেক্সট ভিডিঅ'ত বাই